গুড মৰ্ণিং এভৰিওৱান, আমাৰ চেনেলৰ এটা নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া মৰ্ণিঙৰ 8:15 হৈছে আৰু মই আৰু মিচিক লৰালৰিকে ৰেডি হৈছোঁ হেৰি মিচিকৰ থেৰাপিলৈ যাবলৈ। আৰু এইফালে মই ৰাতিপুৱা ব্ৰেকফাষ্ট কৰিব লৈছোঁ, মিচিকে অকণমান অকণমানকৈ খাই আছে। বেছি ৰাতিপুৱা হৈ থাকে যে সিও বৰ এটা খাবলৈ মন নকৰে, মায়ে তাক অকণমান জোৰবস্তি কৰি কিবাকিবিকৈ খুৱাই আছে। তাৰ ধান্দা অকল মাস্কখন লগোৱা, আৰু এখেতে এইফালে সেৱা কৰি আছে, চাকি জ্বলাই আছে। আৰু এতিয়া মিচিকে মই গৈ আহোঁ, আপোনালোকক আহি পেলাই লগ পামহি। লৰালৰি কৰোঁ নহ'লে দেৰি হৈ যাব, উবেৰ বুক কৰি থোৱা আছে কাৰণ। মই মিচিকক আনি পালোহি, এতিয়া 1 বাজিব হ'ল। আৰু তোমাৰ ৰ'দ লৈছোঁ আজি, বতৰটো বৰ ঠিক নহয়, মানে কিবা ডাৱৰীয়া নিচিনা কৰি থৈছে। ডাৱৰীয়া একজেক্টলি নহয়, মানে ৰ'দটো নাই। আৰু আজি কিনো হ'ল জানো, মোৰ ভৰিটো ইমান বেছি বিষাইছে, এই বাওঁ ভৰিটো, মানে ছালখনলৈকে, তলুৱা ছালখনলৈকে বিষাইছে। মানে সেইকাৰণে একো মন যোৱা নাই, মায়ে এফালে ভাতত লাগিছে, মই যাওঁ, মই অকণমান বহি লওঁ, তাৰপিছত ভাতত লাগিমগৈ। আৰু টোপনি টোপনিও লাগিছে, কেতিয়াবা হয় ন এনেই টোপনি টোপনি লাগি থাকে যে, এনেকুৱা হৈছে। এইফালে মায়ে শাক বাচি আছে, সৰিয়হৰ শাক, অ' মেথি শাক, মেথি শাক মই কৰোঁ। মস্ত পিম্পলছ এটা উঠিছে, একদম মস্ত মস্ত নহয় মানে পিম্পল এটা উঠিছে। আৰু এতিয়া ওপৰলৈ যাওঁ, বগৰী দি থোৱা আছিলে, বতৰত দেখোন বৰষুণ দিব, বগৰী আচাৰ, মই আচাৰ কৰি পেলাই দিলে সদায় বৰষুণ দিয়ে। এই পোৱালিটো কেলৈ ওলাইছে, যলৈ যাওঁ পোৱালিটো একদম মোৰ দিয়ে। বতৰ চব দেখোন ধোঁৱা ধোঁৱা নিচিনা হৈ আছে। অ' মিচি বেলেগ বতাহ, ঠাণ্ডা, মোৰ বগৰী নিমখ খাই ৰৈ দিছোঁ, পানীহে হ'ব যি দেখিছোঁ। এতিয়া সন্ধিয়া লাগিলে আৰু আজি ডিব্ৰুগড় থৈছে যে গুৱাহাটী, বতৰ মানে বহুত ঠাণ্ডা, বৰষুণ দি আছে। আৰু কিবা এটা আবেলি সময়ত খাবলৈও মন গৈছে, কিন্তু আনহেলডিবোৰ খাবলৈ মন যোৱা নাই, কাৰণ দিনে দিনে মোৰ ৱেইটটো আৰু টুটুলাই টুটুলা অলপ হৈছে। সেইকাৰণে কিবা হেলডি ঘৰতে বনাওঁ বুলি ভাবিছোঁ, থুপকা বনাওঁ ঘৰতে, অকণমান মাংসও আছিলে, অকণমান থুপকা টাইপ কিবা এটা বনাওঁ বুলি, অকণমান বেলেগকৈ বনাম। আৰু আজি যিটো ৰেচিপি বনাম বুলি ভাবিছোঁ ন, মই ক'ৰবাত ইউটিউবৰ চেনেল এটাত পাইছিলোঁ, দেখি পেলাই ভাবিছোঁ খাবলৈ খুব ভাল হ'ব চাগে, দেখি পেলাই বহুত টেষ্টি নিচিনা লাগিছিলে। আৰু একজেক্টলি সেনেকৈ নবনাওঁ, অকণমান চেঞ্জেছ চেঞ্জেছ মোৰ অকণমান টুইষ্ট টুইষ্ট দি পেলাই কিবা কিবিকৈ বনাম, আৰু যাতে মেইন হেৰিটো হৈছে খাবলৈ টেষ্টি হ'লে হয়। আৰু প্ৰথমতে চুপখিনিৰ কাৰণে মই এটা পিঁয়াজ এইদৰে দুফাল কৰি লৈছোঁ, আৰু এডোখৰ আদা লৈছোঁ, সেইখিনিও মই ডাঙৰ ডাঙৰকৈ কাটি ল'ম, বেছি সৰু কৰা নাই, এইধৰণে কাটি লৈছোঁ। আৰু চুপখিনিৰ কাৰণে মই ইমানখিনিমান মাংস লৈছোঁ, আৰু মাংসখিনি হাৰ্ডি থকা মাংস ইউজ কৰিব, হাৰ্ডি থকা মাংস ল'লে ন চুপটো বেছি টেষ্টি হয়। মই চিকেন চুপটো খাই ভাল পাওঁ, আপোনালোকে যি মাংস ভাল পায় সেইটোৱে ল'ব পাৰে। আৰু লগতে 2 খিলা তেজপাতো দিছোঁ, লগতে কেইটামান চিজৱান পেপাৰ লৈছোঁ, এই ধৰণৰ হয়, এইটো অনলাইনটো কিনিবলৈ পোৱা যায়, বাহিৰতো কিনিবলৈ পোৱা যায়। আৰু এইটো নাথাকিলে আপোনালোকে জালুক ইউজ কৰিব, জালুকটো এক বহুত ধুনীয়া গোন্ধ ওলায়। আৰু এতিয়া চুপখিনি বনাবৰ কাৰণে মই এটা প্ৰেচাৰ কুকাৰ ইউজ কৰিছোঁ, আপোনালোকে কেৰাহীও ল'ব পাৰে, মই আজি লৰালৰি হৈছে সেইকাৰণে প্ৰেচাৰ কুকাৰতে দি দিছোঁ। আৰু জোখমতে পানী দি দিছোঁ, আজি কিন্তু মোৰ পানীটো অকণমান বেছি হ'ল। আৰু সোৱাদ দি অনুসৰি নিমখ দিছোঁ, আৰু গোটেইখিনি একেবাৰে ল' ফ্লেমত 10টামান হুইচেল অহালৈকে বইল কৰি লৈছোঁ। কিন্তু যদি ভাল চুপ খাবলৈ মন আছে ন, কেৰাহীত বনাব, কেৰাহীত বহুত টেষ্টি হয়। এতিয়া কেইডালমান স্প্ৰিং অনিয়ন মই একেবাৰে মিহি মিহি কাটি লৈছোঁ, আৰু এডোখৰ আদা মই এইধৰণে ৰুকি লৈছোঁ, আদাৰ ৰসখিনিৰ কাৰণে অকণমান ডাঙৰ চাইজৰ আদাই লৈছোঁ, এইধৰণে ৰুকি পেলাই চেপি দিলে আদাৰ ৰসখিনি ওলাই যাব, এচক এইধৰণে চেপি দিছোঁ, আৰু ৰসখিনি ইয়াৰ ওলাই গৈছে। আৰু যিখিনি মানে বাচি যায় আপোনালোকে বেলেগ ভাজি বা চাহ বনাওঁতে ইউজ কৰি ল'ব পাৰিব। ইমানখিনিমান আদাৰ ৰস মানে ডাঙৰ চামুচৰ এচামুচমানৰ সমান হ'ব। এতিয়া মাংসখিনি ফ্ৰাই কৰি লওঁ, তাৰপিছত কেৰাহীখন গৰম কৰোঁ। আৰু এইখিনি যে মই কুকাৰত দিছোঁ, আপোনালোকে কেৰাহীত বইল কৰিলে বেছি ভাল, একেবাৰে ল' ফ্লেমত 2-3 ঘণ্টাৰ কাৰণে কৰিলে চবতকৈ বেষ্ট হয়, কিন্তু মোৰ ওচৰত সময় নাই ইমান, সেইকাৰণে মই গেছটো ফ্লেমটো একেবাৰে ল' কৰি পেলাই কুকাৰতে সিজাইছোঁ। কিমা লৈছোঁ এইটো আপোনালোকে যি মাংস ভাল পায় তাৰে কিমা কৰি দিব, কিমা কৰাৰ আগতে এটা কাম কৰিব, বস্তুটো একদম ফ্ৰিজ কৰি থৈ দিব, ফ্ৰিজাৰ টান হৈ যায় তেতিয়া কিমাটো কৰিবলৈ ইজি হয়। যিকোনো মাংস আপুনি যি মাংস খায় সেইটোৰে কিমা, সৰু সৰু পিচ মানে একদম সৰু সৰু পিচটো কিমা বুলি কয় সেইটো কৰি ল'ব, কাৰণ এইটো কিমা থুপকা হয়। মই অকণমান তেল গৰম কৰি অকণমান নহৰু খুন্দি পেলাই দিছোঁ, আপোনালোকে তেলৰ সলনি বাটাৰো ইউজ কৰিব পাৰে, বাটাৰ ইউজ কৰিলে বেছি টেষ্টি হয়, কিন্তু মই বাটাৰটো ইউজ নকৰোঁ বুলিহে নাই কৰা, কাৰণ মোৰ অৱস্থাটো গম পায়েই আপোনালোকে।
আৰু নহৰুখিনি ভাজি হোৱাৰ পাছত মই কাটি থোৱা স্প্ৰিং অনিয়নখিনি দি দিছোঁ সেইখিনিও ভাজি ল'ম অকণমান সময়ৰ কাৰণে গেছটো মিডিয়াম কৰি পেলাই আৰু তাৰপিছত কিমা কৰি থোৱা মাংসখিনি দি দিছোঁ অকণ ভাজি ল'ম গোটেইখিনি তাৰপিছত ইয়াত ডাঙৰ চামুচৰে এচামুচ চয়া চচ দিছোঁ আৰু এচিকুট ভিনেগাৰ দিছোঁ আৰু সেইখিনিও ভাজি ল'ম গোটেইখিনি লগতে ইয়াত অকণমান নিমখো দিছিলোঁ মই ক্লিপটো কিন্তু বিচাৰি নাপালোঁ আৰু কিবাখিনি সিজি আহিলে ইয়াত মই আগতে যে আদা ৰস কৰি থৈছিলোঁ সেইখিনি দি দিছোঁ তেতিয়া ইয়াৰ চেণ্টটো বহুত ধুনীয়া হয় গোটেইখিনি আকৌ এবাৰ ভাজি লৈছোঁ মানে মিহলাই দিছোঁ আৰু সৰু চামুচেৰে এচামুচ টমেট' কেঁচা দিছোঁ সেইখিনিও মিহলাই দিছোঁ আৰু এইখিনি মিডিয়াম ফ্লেমত ভাজি লৈছোঁ আৰু কিমানখিনি সিজিলে এইখিনি ৰেডি হৈ যাব বেছিকৈ ভাজিব নালাগে আৰু এইখিনি মোক কিমানখিনি সিজি গ'ল ৰেডি হৈ গ'ল এইখিনি মই এইটো নুডলছ ইউজ কৰিছোঁ উল্টাকৈ আহিছে নি বাৰু ঠিকে আহিছে এইটো নুডলছ ইউজ কৰিছোঁ পাতলীয়া নুডলছ এটা হ'লে ভাল হয় মানে যিটো ক্ষীণ ক্ষীণ হয় নৰ্মেল চাওমিনটো সেইটো ইউজ কৰিব পাৰে মই অকণমান পাতলটো ইউজ কৰিছোঁ চাওমিন বইল কৰিবলৈনো কি ক'ম আৰু গৰম পানীত চাওমিনখিনি দি সিজালৈকে বইল কৰি ল'ম কিন্তু অ'ভাৰ কুক নকৰিব অ'ভাৰ কুক কৰিলে খাই ভাল নালাগে তাৰপিছত বইল হ'লে এইধৰণে ঠাণ্ডা পানীয়ে ধুই দিছোঁ যদি গৰম পানীত এইধৰণে চাওমিনবোৰ থৈ দিয়া হয় ন চাওমিনবোৰ অ'ভাৰ কুক হৈ যায় আৰু খাবলৈ ভাল নালাগে ঠাণ্ডা পানীত ধুলিলে কি হয় চাওমিনবোৰৰ পৰা লাগি থকা নহয় এক্সট্ৰা ষ্টাৰ্চখিনি গুচি যায় আৰু চাওমিনবোৰ এডাল এডাল হৈ থাকে কুকাৰ বনোৱা গোটেই কামখিনি হৈ গ'ল এটা গণ্ডগোল হ'ল মানে চুপখিনি কুকাৰত দিছিলোঁ পানীখিনি মানে মই কি খটাইটো এনেকুৱা অপেন হেৰিত বনাওঁ ন পানীখিনি মই সেইটো জোখত দি দিলোঁ মানে পানী কুকাৰটো পানী নুশুকায় সেইকাৰণে পানীখিনি মানে অকণমান হেৰিখিনি মানে হেৰি হৈ থাকিলে সেইকাৰণে মই অকণমান কেৰাহীত দি অকণ ৰিডিউচ কৰি দিছোঁ যদি কেৰাহীত দিয়ে ন অকণমান কমকৈ কেৰাহীত আহিছে যদি কুকাৰত দিয়ে অকণমান কমকৈ পানী ইউজ কৰিব মি ঠিক থেংক ইউ চিয়া থেংক ইউ এয়া আমাৰ চুপ ৰেডি হৈ গ'ল এতিয়া ইয়াত যে যিবোৰ মাংস পিচ আছিলে আৰু হাৰ্ডি আছিলে মই সেইবোৰ কাঢ়ি লৈছোঁ কিন্তু গোটেইখিনি ভালদৰে কঢ়া নহ'লে সেইকাৰণে মই চেকনি এখন লৈ পেলাই এইধৰণে চেকি লৈছোঁ যাতে মই ক্লিয়াৰ চুপ পাওঁ যদি আপোনালোকে মাংস থকা চুপ ভাল পায় ন সেনেকৈ ল'বও পাৰে ইউজো কৰিব পাৰে আৰু এইখিনি মোৰ ক্লিয়াৰ চুপ ৰেডি হৈ গ'ল আপোনালোকে অকণমান জালুকৰ গুড়ি ইউজ কৰিব পাৰে এতিয়া চুপৰ টেষ্টটো বহুত ভাল হয় এতিয়া নুডলছখিনি নহয় বাতি এটাত লৈ পেলাই তাৰ ওপৰত মই কিমাখিনি দি দিছোঁ ভাজি থোৱা আৰু তাৰপাছত ইয়াৰ ওপৰত মই বনাই থোৱা চুপখিনি দি দিছোঁ আৰু লাষ্টত অকণমান স্প্ৰিং অনিয়ন দি এইধৰণে গাৰ্নিছ কৰি দিছোঁ আৰু এয়া আমাৰ থুপকা ৰেডি হৈ গ'ল ট্ৰাই কৰি চাব বহুত টেষ্টি হৈছিলে গুড মৰ্ণিং এভৰি ওৱান আজি নেক্সট দিনাখন হয় কালি মোৰ ব্লগ কৰা নহ'লে আৰু আৰু ভাবিছোঁ চাগে মই কি কৰিছোঁ মই নহয় বহুত দিনৰ পৰা ভাবি থকা এটা কাম কৰিবলৈ ওলাইছোঁ আচলতে মোৰ ড্ৰেছিং টেবুলখন ন বহুত দিনৰ পৰা মই অৰ্গেনাইজ কৰিমকৈ ভাবি আছিলোঁ কিন্তু হোৱাগৈ নাছিলে গোটেইখন মেলি ল'লোঁ মই এতিয়া মোৰ পাত্তাই পোৱা নাই মই কোনফালেদি ষ্টাৰ্ট কৰোঁ কোনফালেদি শেষ কৰোঁ আৰু বহুত বস্তু পোৱাও নাই মানে মোৰ লিপষ্টিক চিপষ্টিক বহুতখিনি পোৱা নাই ক'ৰবাত সোমাই সোমাই আছে মানে বস্তুবোৰ তোমাক নাই কোৱা কি হ'ল ন আৰু মাৰ টেনচন ঘৰৰ কুকুৰ পলালে ফুলি থবলৈ মই বেলেগ এটা বস্তু আনিছিলোঁ মানে বক্স এটাটো ঘৰতে এৰি থৈ গুচি আহিলোঁ সেইকাৰণে ফুলিখিনি এতিয়া ইয়াতে থাকোঁ ফুলি চুলি এনেকুৱা বক্সবোৰ আছে এতিয়া প্ৰথমতে কি কৰোঁ কি নকৰোঁকৈ ষ্টাৰ্ট হৈ গৈছে আৰু লাইক অলপ অলপকৈ কৰি গ'লে এনেও বস্তুখিনি হৈ যায়গৈ গা পা ধুই একেবাৰে আজৰি হৈ আহিলোঁ আৰু আজি ন বেডৰুমটো অকণমান ছেট কৰিলোঁ মই ছেট হৈয়ে আছিলে কিন্তু ন থাকে ন মানুহৰ মানে ভালকৈ ছেট আৰু ছেট হোৱাৰ মাজত বহুত ডিফাৰেঞ্চ থাকে আজি মানে অকণমান নিজৰ মনৰ পচন্দত কৰি ল'লোঁ মানে বাকীটো চব হৈয়ে আছিলে মোৰ ড্ৰেছিং টেবুলখন ভালকৈ ছেট হৈ থকা নাছিলে অকণমান দেখুৱাই দিছোঁ ৰ'ব পূৰা বতাহ মাৰি আছে মানে পূৰা হেৰি পৰ্দা উৰি আছে আৰু এয়া আৰু দেখিছে আপোনালোকে বহুতে মোৰ হেৰি এইফালে ঝাৰু দি থোৱা আছিলে কাৰণে সেইবোৰ এনেকৈ থৈ দিয়া আছে এইটো আৰু এইখন আজি ছেট কৰা সেইখন এইখন আৰু এইফালে মই অকণমান সি মানি প্লান এজোপা থৈ দিছোঁ আৰু এইটো মোৰ কাপোৰ কানি বেছিকৈ ওলাই থাকিলে ন ইয়াতে থৈ থৈ যাওঁ তাৰপিছত মেচিনত দি দিওঁগৈ আৰু আজি এনেকৈ ছেট কৰি ল'লোঁ আৰু মিচিকৈ নাজানো কিমান দিন ভাল কৰি থয় এই বস্তুবোৰ এনেকৈ মানে মই এনেকৈ থাকি দেখিলে মানে চকুটো শান্তি লাগে মানে কিন্তু মিচিকৰ পৰা মই এনেকৈ বেছিদিন হৈ নাথাকে তাৰপিছত এইখনো এনেকৈ কৰি ল'লোঁ
এনেকৈ মানে অৰ্গেনাইজাৰবোৰ থাকিলে কি হয় মানে বস্তুবোৰ ধুনীয়াকৈ ছেট হৈ থাকে জেগাই জেগাই। এইটো বক্সত যেনেকৈ পাৰফিউমবোৰ আছে, এইটোত অলপ দৰৱ মিচিকৰ দৰৱ দুটামান আছে, মোৰো আছে, তাৰপিছত এইটো যেনেকৈ লিপষ্টিক চিপষ্টিক আছে, ইয়াত কিবা কিবিবোৰ মলম চলম আছে হাতত লগা, ওপৰতো মোৰ মেকআপৰ বস্তু আছে, ইয়াতো কিবা ছানস্ক্ৰীন টানস্ক্ৰীন আছে, এনেকৈ থাকিলে মানে বস্তুবোৰ অৰ্গেনাইজ হৈ থাকে যে সেইকাৰণে মানে কওঁ অৰ্গেনাইজাৰ কিছুমান থাকিলে ভাল হয় ইউজ কৰিবলৈ মানে। আৰু এইফালেও একেই এনেকুৱা এটা আছে, এইখন মই এমেজনৰ পৰা কিনিছিলোঁ, যিখন ইউজ খুব কমেই হয়, বেছিকৈ ইউজেই নহয় এইখন, কাৰণ ডাঙৰখন থাকি যে। আৰু একে এইফালেও মোৰ অৰ্গেনাইজাৰ এটা আছে, এইটো থকাৰ কাৰণে বহুত সুবিধা, ফণি চনি বা সৰু সুৰা কিবা কিবি ওলালে থৈ দিব পাৰি। আৰু ইয়াতো মই এইধৰণেই থৈ দিছোঁ, ইয়াত ক্ৰীমবোৰ মুখত ঘঁহা ক্ৰীমখিনি আছে মেইনলি, আৰু এযোৰ ফুলি ইয়াতে থৈ দিছোঁ ফুলিযোৰ। তাৰপাছত ইয়াতো একে এইখিনি কিবা তেল চেল জাতীয় গ্লিচাৰিন জাতীয় যিবোৰ মানে ৰাতি ইউজ হয় বস্তুবোৰ এইফালে থৈছোঁ, সেয়া আৰু। আৰু আমাৰ বেলকনিটো এইফালে আছে ৰুমৰ, এইখিনিয়ে, এইটোৱে এইখিনি আজি ঠিক ঠাক কৰিলোঁ আৰু। আৰু ৰুমৰ এইফালে বেলকনিটো আছে য'ত ধুনীয়াকৈ ৰ'দ পৰি থাকে, এইটো এইফালে ফুলৰ পুলিবোৰ আনি থৈছোঁ, তাপ মই অৰ্ডাৰ দি থৈছোঁ অহা নাই, আৰু বগৰী ৰ'দ দিছিলোঁ এটা খাওঁ, নিমখ আনি ৰ'দ দি থৈছিলোঁ, কোনে কোনে ভাল পায় কাৰ মুখত পানী আহিছে। এইফালে জলকীয়াও দি থৈছোঁ, এইফালেও ফুলৰ পুলি অলপ আছে, এইবোৰ চব তাপ অৰ্ডাৰ দি থৈছোঁ অহা নাই কাৰণে ৰুব পৰা নাই। আৰু এইফালে কেইডালমান মান ধনিয়া আছে, টেঙেচি আছে, এইটো কি বুলি কয় এইটো পেট বেমাৰ হ'লে খুব খাই যায় মানুহবোৰে, এইটো মাছ মাছ গোন্ধায়, এইটো দুটামান মাটি কান্দুৰি আছে, মই আমাৰ কোৱাটাৰ পৰাই লৈ আহিছিলোঁ এইধৰণে, বহুত আছে তাত। আৰু আজি ব্লগত ইমানখিনিয়ে আৰু, আৰু নাই আৰু বেলেগ, আৰু এতিয়া ভাত বনাই আছোঁ কাৰণ পাপাহঁতো আহিছে যে, কাম এটা আহিছে পাপা আৰু ভাইটি আহিছে মানে, টেঙা মোৰ ভিতৰত নিমখটো নাই, মই বাহিৰলৈ নিমখটো মালে আচাৰ বনাব লৈছোঁ, ৰেচিপি দিম বাৰু টেঙা। ব্লগটো ইমানতে সামৰোঁ, যদি ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলত যি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই বাই।